ছাত্র-ছাত্রী সকল আজি আকৌ আৰম্ভ কৰিবলৈ ওলাইছো ক্লাছ 10ৰ চেপ্টাৰ 6 যিটোৰ নাম আছিল জীৱন প্ৰক্ৰিয়া তাত অকমান আধৰুৱা আছিল সেই আধৰুৱাখিনিৰ অকণমান তোমালোকৰ লগত আলোচনা কৰো বুলি ভাবিছো একেবাৰে সহজকে একদম সিম্পলকে লাষ্ট অলৰেডি মই তিনিটা মই ভিডিঅ' দিলো এই চেপ্টাৰটোৰ ওপৰত বেছি চেপ্টাৰ নাই তোমালোকে চিন্তা কৰাৰ কোনো কাৰণ নাই আৰু এই চেপ্টাৰটো যিটোৰ নাম আছিল জীৱন প্ৰক্ৰিয়া লাইফ প্ৰচেছেছ সেই চেপ্টাৰটোত মই তোমালোকক কৈছিলো আগৰ ভিডিঅ'কেইটা যে আমি পঢ়িব লাগিব এই চেপ্টাৰটোত এইকেইটা মূল পইণ্ট আৰু মূল পইণ্ট কেইটা হৈছে পুষ্টি বা নিউট্ৰিশ্যন শ্বসন বা ৰেস্পিৰেশ্যন পৰিবহন বা ট্ৰান্সপৰ্টেশ্যন আৰু ৰেচন বা অসম ইংৰাজীত যাক নেকি কোৱা হৈছে এক্সক্ৰিশ্যন বুলি আৰু এই গোটেইখিনি যেতিয়া শেষ হৈ যাব আমাৰ পঢ়া মই তোমালোকক কৈছিলো যে চেপ্টাৰটো আমাৰ সামৰণি হব শেষ হৈ যাব একদম সহজ চেপ্টাৰ আৰু অলৰেডি তোমালোকৰ লগত মই আলোচনা কৰিলো এইকেইটাৰ বিষয়ে আৰু এইকেইটা মানে হৈছে যে জীৱন প্ৰক্ৰিয়া যিটো প্ৰথম টপিক পুষ্টি যাক নেকি নিউট্ৰিশ্যন বুলি আমি জানো ইংৰাজীত এইটো আমি পঢ়িছিলো উদ্ভিদৰ ক্ষেত্ৰত কেনেদৰে পুষ্টি হয় বা উদ্ভিদে কেনেকে পুষ্টি গ্ৰহণ কৰে আৰু নেক্সট আলোচনা কৰিছিলো প্ৰাণীৰ ক্ষেত্ৰত অৰ্থাৎ প্ৰাণীবোৰে কেনেকে পুষ্টি গ্ৰহণ কৰে প্ৰাণী বুলি কোৱাৰ লগে লগে আমি অকল মানুহৰ বিষয়ে আলোচনা কৰিছিলো ঠিকে আছে যদিহে তোমালোকে ভিডিঅ'বোৰ চোৱা নাই তেনেহলে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত মই আগৰ সেই ভিডিঅ' কেইটাৰ লিংক দি দিছো তোমালোকে ক্লিক কৰিলে চাব পাৰিবা আজি আমি এয়াৰ বিষয়ে অকমান আলোচনা কৰো এইটোৰ বিষয়ে এই টপিকটো আৰু এই টপিকটো হৈছে শ্বসন ৰেস্পিৰেশ্যন এই শ্বসন বা ৰেস্পিৰেশ্যন নামৰ যিটো টপিক আছে এই টপিকটোত আমি দুটা কথা আলোচনা কৰিম ভালকে শুনি লোৱা একদম চিম্পলকে কৈছো তোমালোকক আৰু ইয়াৰে প্ৰথম টপিকটো হৈছে উদ্ভিদৰ ক্ষেত্ৰত শ্বসন কেনেকৈ হয় প্ৰথমতে আমি আলোচনা কৰিম শ্বসন কি তাৰপিছত আমি আলোচনা কৰিম যে উদ্ভিদৰ ক্ষেত্ৰত কেনেকে শ্বসন প্ৰক্ৰিয়া সংঘটিত হয় নেক্সট আমি আলোচনা কৰিম প্ৰাণীৰ ক্ষেত্ৰত কেনেধৰণে শ্বসন প্ৰক্ৰিয়া বা ৰেস্পিৰেশ্যন প্ৰক্ৰিয়া সংঘটিত হয় আৰু প্ৰাণীৰ ক্ষেত্ৰত বুলি কোৱাৰ লগে লগে স্পেচিয়েলি আমি মানুহৰ বিষয়ে আলোচনা কৰিম আৰু ইয়াৰ কাৰণটো হৈছে যে তোমালোকৰ কিতাপখনত অকল মানুহৰ বিষয়ে দিয়া আছে ঠিকে আছে এতিয়া সেই মানুহৰ বিষয়ত আমি শ্বসন প্ৰক্ৰিয়া কেনেদৰে সংঘটিত হয় সেই ঘটনাখিনি জানিবৰ কাৰণে আমাক এই বস্তুটোৰ প্ৰয়োজন হ'ব সেইকাৰণে মই বোৰ্ডখনত লিখি থৈছো প্লাছ মানুহৰ শ্বসন তন্ত্ৰ হিউমেন ৰেস্পিৰেটৰী ছিষ্টেম যদি মানুহৰ শ্বসন তন্ত্ৰৰ বিষয়ে আলোচনা কৰা শেষ হৈ যায় তাৰপিছত আমাৰ কাৰণে সহজ হৈ যাব যে মানুহৰ ক্ষেত্ৰত শ্বসন প্ৰক্ৰিয়া কেনেধৰণে সংঘটিত হয় ঠিকে আছে এতিয়া আহো শ্বসনৰ ডেফিনিশ্যন বা সংজ্ঞাটোৰ ওপৰত শ্বসন মানে কি এইটোৰ কথা অকমান তোমালোকৰ লগত আলোচনা কৰো একেবাৰে সহজ বাৰে বাৰে মই সহজ বুলিয়ে কৈছো যাতে তোমালোকে টান বুলি যাতে ভাবি নোলোৱা চোৱা অক্সিজেনৰ উপস্থিতিতে হওক বা অক্সিজেনৰ অনুপস্থিতিতে হওক এটা জীৱই যিবোৰ খাদ্য গ্ৰহণ কৰে সেই খাদ্যবোৰৰ জৰিয়তে যি শক্তিৰ উৎপাদন হয় বা সৃষ্টি হয় শক্তি বুলি কোৱাৰ লগে লগে এটিপিকেই বুজা যায় মন কৰা মই কি কৈ আছো তোমালোকক জীৱবোৰে গ্ৰহণ কৰা খাদ্য বস্তুৰ জৰিয়তে শক্তি বা এটিপি সৃষ্টি হোৱা প্ৰক্ৰিয়াটোত অক্সিজেনৰ অনুপস্থিতিতেই হওক বা অক্সিজেনৰ উপস্থিতিতেই হওক যদিহে শক্তিৰ সৃষ্টি হৈ যায় তেনেহলে সেই প্ৰক্ৰিয়াবোৰক কোৱা হৈছে শ্বসন প্ৰক্ৰিয়া ধৰিব পাৰিছেনে তোমালোকে মই এটা সৰু চিল এটা সুন্দৰ উদাহৰণ এটা দিওঁ তোমালোকক চোৱা এজন ব্যক্তি তোমাকে মই ধৰি ললো তুমি ৰাতিপুৱাৰ পৰা ৰাতিলৈকে বিভিন্ন আহাৰ গ্ৰহণ কৰি আছা ৰাতিপুৱা উঠি একদম চাহৰ পৰা আৰম্ভ কৰি বা ভাতৰ পৰা আৰম্ভ কৰি একদম ৰাতি বিচনা যোৱালৈকে আকৌ ভাতেই পোৱা যায় গতিকে দিনটোত আমাৰ যিমান খাদ্য খাই থকা যায় সেই খাদ্যবোৰ বাৰু আমি খাই দিলো আমি গিলি পেলালো পেটৰ ভিতৰত গৈ সেইবোৰৰ কি হল যদি তোমালোকক প্ৰশ্ন কৰো তোমালোকে মোক কব লাগিব যে ছাৰ সেইবোৰৰ পৰা আমাৰ দেহটোৱে কি কৰিছে বা আমাৰ শৰীৰটোৱে শক্তি উৎপাদন কৰিছে বা এটিপি উৎপাদন কৰিছে এটিপি যাৰ ফুল ফৰ্ম হৈছে এডিনোচাইন ট্ৰাইফছফেট এই শক্তি যে উৎপাদন কৰিছে আমাৰ দেহাটোৱে বা আমাৰ শৰীৰটোৱে এই শক্তিৰ জৰিয়তে আমি চলি আছো মানে মই খোজকাঢ়ি আছো মোক খোজকাঢ়িবৰ কাৰণে মোক শক্তি লাগে মই দৌৰিছো মোক শক্তি লাগে মই বহি আছো মোক শক্তি লাগে তাৰমানে প্ৰতিটো কামতে আমাক শক্তিৰ প্ৰয়োজন হবই আৰু সেইকাৰণে তোমালোকে মন কৰিবা যদিহে বহুদিন অনাহাৰে যদি থকা যায় বহুদিনে কোনো খোৱাকৈ যদি থকা যায় ক্ৰমান্বয়ে ব্যক্তিজন দুৰ্বল হৈ আহিব আৰু হয়তো মৃত্যুমুখতো পৰিব পাৰে কাৰণ তেওঁৰ দেহত এটিপি প্ৰডাকশ্যন হোৱাই নাই বা শক্তি প্ৰডাকশ্যন হোৱাই নাই গতিকে ডেফিনেশ্যনটোলৈ অহা এতিয়া যে অক্সিজেনৰ উপস্থিতিত নাইবা অক্সিজেনৰ অনুপস্থিতিত জীৱই গ্ৰহণ কৰা খাদ্যৰ জৰিয়তে যদি এটিপিৰ সৃষ্টি হয় বা শক্তিৰ সৃষ্টি হয় তেনে প্ৰক্ৰিয়াবোৰকে কি বুলি কোৱা হৈছে শ্বসন বা ৰেস্পিৰেশ্যন বুলি কোৱা হৈছে
এতিয়া মূল কথাটোলৈ আহো আৰু মূল কথাটো এইটোৱেই যে তোমালোকক কৈছিলো যে সখন আমি দুটা জীৱৰ ক্ষেত্ৰত আলোচনা কৰিম এটা উদ্ভিদৰ ক্ষেত্ৰত এটা প্ৰাণীৰ ক্ষেত্ৰত উদ্ভিদৰ যিটো ক্ষেত্ৰত সখন প্ৰক্ৰিয়া সংঘটিত হয় এইটোৰ বিষয়ে অকণমান পিছত আমি আলোচনা কৰিম আজিৰ এই ভিডিঅ'টিত আলোচনা কৰিম যে প্ৰাণীৰ ক্ষেত্ৰত সখন প্ৰক্ৰিয়া কেনেদৰে সংঘটিত হয় আৰু প্ৰাণী বুলি কোৱাৰ লগে লগে অকল মানুহৰ বিষয়ে আলোচনা কৰিম আৰু মানুহৰ ক্ষেত্ৰত সখন প্ৰক্ৰিয়া কেনেদৰে সংঘটিত হয় সেইটোলৈ যোৱাৰ আগে আগে আমি বুজি পাব লাগিব আমি জানিব লাগিব মানুহৰ সখন তন্ত্ৰৰ ওপৰত মানুহৰ সখন তন্ত্ৰ বা হিউমেন ৰেস্পিৰেটৰী ছিষ্টেম তাৰ মানে তোমালোকে কি জানানে তাৰ মানে হৈছে যে এজন মানুহৰ দেহৰ ভিতৰত সখনৰ কাৰণে যিমানবোৰ অংগ জড়িত হৈ আছে সেই গোটেইবোৰ অংগক একেলগে সখন তন্ত্ৰ বুলি কোৱা হয় তাৰমানে এজন মানুহে তোমাকে মই ধৰি ললো তোমাৰ দেহত এনেকুৱা কি অংগ সমূহ আছে যিবোৰ অংগৰ জৰিয়তে তোমালোকে যে উশাহ নিশাহ লৈ আছা এইবোৰত অকমান সহায় হৈছে বা সুবিধা হৈছে ইয়াত তোমালোকে নাকটো ধৰিব পাৰা নাকৰ ভিতৰত এটা আমাৰ গহ্বৰ আছে নাসা গহ্বৰ বুলি সেইটো ধৰিব পাৰা ইয়াত লেৰিংচ বোলা স্বৰ যন্ত্ৰ এটা এটা আছে যিটোৰ জৰিয়তে আমাৰ মুখেৰে মাত ওলায় এইটো আছে আমাৰ শ্বাস নলিকা আছে যিডাল নলিকাৰ দ্বাৰা আমাৰ উশাহ নিশাহবোৰ অহা যোৱা কৰিছে আৰু আমাৰ বুকুৰ কামিহাৰৰ ঠিক পিছফালে আছে দুটা লাংচ বা অসমীয়াত হাওঁফাওঁ বুলি কয় এইকেইটা গতিকে সেই গোটেইবোৰ অংগ জড়িত হৈ এটা তন্ত্ৰৰ গঠন কৰিছে আৰু সেই তন্ত্ৰটোক কোৱা হৈছে সখন তন্ত্ৰ বুলি আৰু মানুহৰ দেহত সখন তন্ত্ৰ আছে কাৰণ মানুহ হৈছে এটা উচ্চ স্তৰৰ প্ৰাণী বুজি পাইছা তে মানুহৰ সখন তন্ত্ৰটোৰ বিষয়ে তোমালোকক মই অকমান ডায়েগ্ৰামৰ সহায়ত বুজাবলৈ চেষ্টা কৰিছো ছবি অঁকাত মই বৰ ভাল নহয় তথাপি দেখুৱাইছো চোৱা এইটো এটা মানুহৰ মুখ আঁকিছো মই আৰু মুখখন যে আঁকিছো ভালকৈ তোমালোকে মন কৰা মানুহজনে উশাহ ল'ব এইফালে বা নিশাহ ল'ব সেইটোৰে আৰু এইটো হৈছে নাক বা নাকৰ ইয়াত ৰন্ধ্ৰ বা বিন্ধা আছে যাৰ সহায়ত তেওঁ উশাহ নিশাহ ল'ব পাৰে আৰু সেই বতাহখিনি বা বায়ুখিনি এইফালে আহিব এইডাল হৈছে নলিকা যিডালেৰে উশাহ নিশাহবোৰ অহা যোৱা কৰিব কিন্তু ভালকৈ মন কৰা তোমালোকে যে মানুহজনৰ মুখ এইখন মুখৰ ভিতৰ মুখ গহ্বৰ বাকল কেভিটি এইখন আৰু মুখৰ ভিতৰত যদি কিবা খাদ্য বস্তু মানুহজনে গিলিছে বা চুবাইছে সেইটো গিলাৰ কাৰণেও কিন্তু সেই একেডালেই নলি অৰ্থাৎ সেই এডাল নলীৰে খোৱা বস্তুও যাব আৰু এডাল নলিকাৰে উশাহ নিশাহ হৈ যাব এতিয়া তোমালোকৰ মনলৈ প্ৰশ্ন আহিব পাৰে যে বা প্ৰশ্ন উদয় হোৱাটো একদম স্বাভাৱিক বা হবই লাগে তোমালোকৰ যে যদি নলিকা এডালেই আমাৰ তেনেহলে খাদ্য বস্তুবোৰ যায় পেটত আৰু উশাহ নিশাহবোৰ যায় হাওঁফাওঁ এইটো কেনেকে হয় আৰু এই প্ৰশ্নটোৰ উত্তৰ তোমালোকক বুজাবৰ কাৰণে মই নেক্সট ডায়েগ্ৰামটোৰ সহায় লৈছো এই ডায়েগ্ৰামটো মই ইয়াত কাৰ্চিনেৰে দেখুৱাই দিছো ইয়াৰ পিছৰখিনি ইয়াত বোৰ্ডখন সৰু কাৰণে মই তলত দেখুৱাব পৰা নাই এইখিনি জইন হৈ আছে তাৰ ঠিক তলতে এইয়া খাদ্য বস্তু এইটো খাদ্য বস্তু মই দেখুৱাইছো মানুহজনে গিলি পেলাইছে আৰু একেলগে উশাহ হোৱা আহি আছে ঠিকে আছে এতিয়া চোৱা যে এই নলীডাল ঠিক ইমানখিনি পোৱাৰ লগে লগে এই ডাঙৰকে যিটো বক্স আছে এইটোক কোৱা হৈছে স্বৰ যন্ত্ৰ বুলি স্বৰ যন্ত্ৰ ইংৰাজীত কোৱা হৈছে লেৰিংচ যেতিয়াই স্বৰ যন্ত্ৰ পাব বা লেৰিংচ পাব খুব ডাঙৰ হয় ইয়াৰ ওপৰত এখন ঢাকনি আছে এইখন ঢাকনি খাদ্য বস্তুটো আহি এই ঢাকনিখনত পৰিব ঢাকনিখনত পৰাৰ লগে লগে স্বৰ যন্ত্ৰটোৰ ওপৰত ঢাকনিখন এনেকে আছে ঢাকনিখন বন্ধ হৈ যাব যদি ঢাকনিখন বন্ধ হৈ যায় তেনেহলে খাদ্য বস্তুটো এই স্বৰ যন্ত্ৰৰ মাজেৰে সোমাই আহি হাওঁফাওঁলৈ প্ৰৱেশ কৰিব নোৱাৰে বাধা হৈ যায় ধৰিব পাৰিছানে তোমালোকে কিন্তু যদি মানুহজনে খাদ্য বস্তু খোৱা নাই উশাহ নিশাহ লৈ আছে বতাহ যদি নাকেৰে যদি উশাহ লৈছে তেনেহলে বায়ু অহাৰ কাৰণে দুটা ৰাস্তাই খোল খাই আছে এটা হৈছে সি হাওঁফাওঁলৈ আহিব লাগিব আৰু এটা হৈছে সি সেই কাষেৰে এইডাল নলী যে মই কাষেৰে দেখুৱাইছো ইয়াতে আছে মানুহজনৰ পাকস্থলীটো মই দেখুৱাই দিছো ইয়াত তোমালোকক কনফিউজ নহবা খাদ্য বস্তু গিলি পেলোৱাৰ পিছত এই ঢাকনিখনত পৰিব পৰাৰ পিছত তাৰ পৰা সৰি পৰিব আৰু কাষেৰে গৈ পাকস্থলীত সোমাব সেই কাষৰ নলীডালেৰে ঠিকে আছে কিন্তু বায়ু সোমাব লাগিলে দুটা ৰাস্তা আছে ৰাস্তা দুটা এটা হৈছে কাষেৰে গৈ পাকস্থলীত আহিব পাৰে
আৰু ইয়াৰ ঢাকনিখনৰ তলেৰে বা ফাকেৰে গৈ হাওঁফাও দুয়োটা প্ৰৱেশ কৰিব পাৰে। এই দুয়োটা হৈছে হাওঁফাও, মই আঁকি দিছো লাংছ, হৈ গল। আৰু সেইকাৰণে তোমালোকে মন কৰা, যেতিয়াই আমি উশাহ লওঁ নাকেৰে তেতিয়া আমাৰ বুকুখনটো ডাঙৰ হৈ যায়। ইয়াৰ কাৰণটো হৈছে হাওঁফাও দুয়োটা ফুলি যায় আৰু তাৰ লগতে আমাৰ পেটটো অকণমান ফুলিয়ে, তাৰমানে বতাহ হাওঁফাওলৈ যায় পেটলৈও যায়। কিন্তু কেতিয়াও সম্ভৱ নহয় খাদ্য বস্তু হাওঁফাওত সোমোৱা। যদি কিবা কাৰণত খাদ্য বস্তু এটা হাওঁফাওত সোমায়ো যায় ভুলক্ৰমে, দৌৰা দৌৰিকে ছাৰৰ টিউচন আছে মই যাব লাগে, দৌৰা দৌৰিকে একদম নাকে মুখে ভাত খোৱা বুলি কৈছে, নাকে মুখে সোমাইছা তোমালোকে, আৰু তাৰ পিছতে যদিহে ভুলক্ৰমে কিবা কাৰণ সোমাই যায়ো, তেনেহলে সেই খাদ্য বস্তুৰ সৰু সৰু টুকুৰা হাওঁফাও গৈ নাপায়গৈ, তাৰ আগে আগে আমাৰ বিৰাট জোৰত কাহ আহি যায়। কেতিয়াবা গাঁঠি খোৱা বুলি কয় আমাৰ গাঁৱলীয়া ভাষাত, এইটো চবতে গাঁঠি খোৱা বুলি কয় অসমত, নহয় জানো? আৰু গাঁঠি খোৱা মানে হৈছে যে হাওঁফাওত যিমান বায়ু আছে সেই গোটেইখিনি বায়ুৱে, এইটো এইটো নেচাৰেল প্ৰচেছ, প্ৰাকৃতিক প্ৰচেছ এটা, একেবাৰে সাংঘাটিক এটা স্পীডত, স্পীড ধৰা ঘণ্টাত প্ৰায় 150-200 কিলোমিটাৰ বেগত, সিমান স্পীডত সেই ভাতৰ টুকুৰাটো একেবাৰে উলিয়াই দিব, চিটিকাই দিব যদি কিবা কাৰণ সোমাই যায়ো, কাৰণ সোমাই যোৱাৰ লগে লগে মানুহজনৰ কাৰণে বিপদজনক হব পাৰে। গতিকে এইটো ভগৱান বালে তেনেকে সৃষ্টি কৰিছে, গতিকে সি সম্পূৰ্ণ স্পীডত সম্পূৰ্ণ বেগত সি ওলাই যাব, আৰু ওলাই যোৱাৰ লগে লগে তোমাৰ নাকেৰে ওলাব পাৰে, মুখেৰে ওলাব পাৰে, যেনি তেনি ওলাব পাৰে। গতিকে সেইটো বাৰু বেলেগ কথা, আমি আলোচনা কৰি আছো অকল হাওঁফাওঁৰ বিষয়ে। তে তোমালোকক মই বুজালো যে খাদ্য বস্তুটো যোৱাৰ কাৰণে ৰাস্তা এটাই, সেইটো পাকস্থলী, কিন্তু বায়ু যদি আহিব লাগে তেনেহলে ৰাস্তা দুটা, পাকস্থলী আৰু হাওঁফাওঁ। কিন্তু পাকস্থলীত যিখিনি বায়ু সোমাব সেইখিনি বায়ুৰ কোনো মূল্য নাই, সেইখিনি আকৌ নিশাহত ওলাই গুচি যাব। কিন্তু যদিহে হাওঁফাওঁত প্ৰৱেশ কৰিছে তেনেহলে সেই বায়ুখিনিৰহে মূল্য হব, আৰু সেই বায়ুখিনিত তোমালোকে যিমানেই গেছ, অক্সিজেন, কাৰ্বন ডাইঅক্সাইড, কাৰ্বন মনক্সাইড আৰু কিবা মিথেন গেছ যিমানেই তোমালোকে নুসুমোৱা কেলে নিজৰ হাওঁফাওঁৰ ভিতৰত, ব্লাডে, তেজে অকল সেই বায়ুৰ পৰা অক্সিজেনকহে ল'ব, বাকী গেছখিনিক নিশাহত এৰি দিব। আৰু সেইকাৰণে প্ৰাণীবোৰে উশাহত অক্সিজেন লোৱা বুলি কয়। মন কৰা তোমালোকে যে তোমালোকে কলেজৰ পৰা বা স্কুলৰ পৰা তোমালোকে ঘৰলৈ গৈ আছা, বা কৰবাৰ পৰা তোমালোকে ঘৰলৈ গৈ আছা, বা কৰবাত গৈ আছা, আৰু ঠিক তেনেকৈ ৰাস্তাত দেখিছা যে আলকাতৰা একেবাৰে গলাই, তাৰ পৰা কলা কলা ধোঁৱা ওলাই আছে, একদম ৰাস্তা বনাই আছে, এতিয়া তাৰ মাজেৰে যাব লাগিব। এতিয়া তাৰ মাজেৰে গৈ থাকোঁতে তোমালোকৰ নাকেৰে অক্সিজেন সোমাইছেনে বাৰু? নিশ্চয় নোসোমায়, গোটেই কাৰ্বন মনক্সাইড, কাৰ্বন ডাইঅক্সাইড সোপাই সোমাইছে। যদি সোমাইছে তেনেহলে কিয় এইটো কোৱা হৈছে প্ৰাণীবোৰৰ হোৱাত অক্সিজেন লৈ বুলি? মন কৰিছানে কথাটো? এইটোৰ উত্তৰটো মই এইকাৰণে দিলো তোমালোকক যে গেছ যিমানে যি নুসুমোৱাক কেলে অকল ব্লাডে বা তেজে, আমাৰ তেজে অকল অক্সিজেনকহে গ্ৰহণ কৰে, বাকী গেছবোৰক গ্ৰহণ নকৰে, গতিকে বাকী গেছবোৰ আকৌ ওলাই যাব, কিন্তু ক্ষতি নকৰাকে নাথাকে। সেইকাৰণে যদি কোনোবা স্মকাৰ, যিবোৰ স্মকাৰ আছে, চিগাৰেট স্মকিং কৰে বা বিড়ি বা তেনেকুৱা কিবা ধপাত জাতীয় কিবা দ্ৰব্য সেৱন কৰে, ধোঁৱা সেৱন কৰে, তেনেহ'লে তেওঁৰ হাওঁফাওঁ ডেমেজ হোৱাৰ চান্স বহুত বেছি হৈ থাকে, কেঞ্চাৰ হ'ব পাৰে, তোমালোক যাতে দূৰত থাকা, ঠিকে আছে? তে মই তোমালোকক আজি দেখুৱালো মানুহৰ ৰেস্পিৰেটৰী চিষ্টেমৰ বিষয়ে, তোমালোকে কি কৰিব লাগে ঘৰত নিজৰ বহীখনত কিতাপৰ পৰা এনেকুৱা এটা ডায়েগ্ৰাম আঁকিব লাগে, আৰু ডায়েগ্ৰামটো কেনেকুৱা মই তোমালোকক দেখুৱাই দিছো। এই ডায়েগ্ৰামটো তোমালোকক লাগিব ঘৰত একদম প্ৰেক্টিচ কৰিবা, এইটো ডায়েগ্ৰাম ক্লিয়াৰ হোৱাটো বহুত প্ৰয়োজনীয়, নহলে চেপ্টাৰটো দিগদাৰ হৈ যাব। এইটো এটা মানুহৰ হাওঁফাওঁৰ বা ৰেস্পিৰেটৰী চিষ্টেম বা শ্বসন তন্ত্ৰৰ এটা ডায়েগ্ৰাম মই আঁকিছো। ইয়াত এইটো হৈছে স্বৰযন্ত্ৰ, এইডাল হৈছে শ্বাস নলী, শ্বাস নলী ডাঙৰডাল ৰেস্পিৰেটৰী ট্ৰেক্ট বুলি কোৱা হয় এইডালক, তাৰপিছত এই দুটা হৈছে লাংচ বা হাওঁফাওঁ, মই ইয়াত লিখি দিছো হাওঁফাওঁ লাংচ হল, আৰু শ্বাস নলীডাল সৰু সৰু শ্বাস নলীকালৈ কনভাৰ্ট হৈছে, আৰু সৰু সৰু ভাগ ভাগ হৈ গৈছে, আৰু এনেকে ভাগ ভাগ হৈ অৱশেষত একদম চুলিৰ নিচিনা সৰু সৰু ক্ষীণ হৈ গৈছে, আৰু প্ৰত্যেকডাল সৰু সৰু নলিকা এখন এখন সৰু সৰু মোনাত শেষ হৈছে, এইবোৰ সৰু সৰু মোনা, এইবোৰ মোনাক কি বুলি কোৱা হৈছে? বায়ু কূপ বুলি কোৱা হৈছে, বায়ু কূপ বা বায়ু মোনা ইংৰাজীত এলভিঅলি বুলি কয়। আৰু এনেকুৱা বায়ু মোনা বা বায়ু কূপ দুটা লাংচতে বা দুটা হাওঁফাওঁতে আছে প্ৰায় 2 নিযুতটা, তোমালোকে কল্পনাই কৰিব নোৱাৰা, যেতিয়া উশাহ লোৱা যায় আমাৰ দুটা লাংচত বা দুটা হাওঁফাওঁত থকা এনেকুৱা 2 নিযুত এলভিঅলি বা বায়ু মোনা ফুলি যায়,
ফুলি যোৱাৰ বিনিময়তে হাওঁফা দুটা ডাঙৰ হৈ যায়। ডাঙৰ যোৱাৰ কাৰণে আমাৰ কি হয়, বুকুখন অকণমান ডাঙৰ হৈ যায়। গতিকে মানুহৰ শ্বসন তন্ত্ৰ বা ৰেস্পিৰেটৰী ছিষ্টেমৰ বিষয়ে আজি অকণমান আলোচনা কৰিলো তোমালোকৰ লগত। নেক্সট ভিডিঅ'টিত আলোচনা কৰিম যে এই শ্বসন তন্ত্ৰৰ জৰিয়তে মানুহে কেনেকৈ উশাহ নিশাহ লয়, শ্বসন প্ৰক্ৰিয়া কেনেদৰে সংঘটিত হয়। এতিয়া আজিলে এইখিনি আছিলে, যদি কিবা বুজি নোপোৱা তোমালোকে মোক কমেণ্ট বক্সত কৰিবা, মই চেষ্টা কৰিম উত্তৰবোৰ দিয়াৰ কাৰণে। এতিয়া তোমালোকলৈ হোমৱৰ্কটো হৈছে যে ঘৰত তোমালোকে এই গোটেই ডায়েগ্ৰামটো স্কেচটো ভালকৈ বনাব লাগে, প্ৰপাৰ লেবেলিং উইথ প্ৰপাৰ লেবেলিং চিহ্নিত ডায়েগ্ৰাম, ঠিক আছে, এইটো যাতে কৰা তোমালোকে। ভৱিষ্যতে পুনৰ এটি নতুন ভিডিঅ'ত তোমালোকক খুব সোনকালে লগ পাম, তেতিয়ালৈকে মোক বিদায় দিয়া, ধন্যবাদ।